লো ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, মানে আত্মসহায়ক গোটৰ মহিলাসকলৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো 39 লাখ মহিলাক 10,000 টকাকৈ এতিয়া নতুন এটা আপডেট আছে চৰকাৰে দিব বুলি জনাইছে। আপোনালোকে চাব পাইছে লাখপতি বাইদেউ, আপোনালোকে চাব পাইছে 10,000 টকাৰ উদ্যমিত পুঁজি মহিলা আত্মসহায়ক গোটৰ যোগ্য সদস্যলৈ আপোনালোকে ইয়াত চাব পাইছে। তাৰপিছত আপোনালোকে এই আঁচনিটো লাভ কৰিবৰ কাৰণে কি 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 যোগ্যতা লাগিব, কি কি নথি পত্ৰ লাগিব, সকলো ইনফৰ্মেশ্যন লগত আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি ল'ব, ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে ইয়াত চাব পাইছে যে প্ৰথম অপশ্যনটো আপোনালোকৰ হ'ল অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত পুঞ্জীভুক্ত, মানে আপোনালোকে এজন গ্ৰাম্য অঞ্চলৰ জীৱিকা হ'ব লাগিব, তেন্তে এই আঁচনিটো লাভ কৰিব। তাৰপিছত 2 নম্বৰ অপশ্যনটো হ'ল আধাৰ সংযুক্ত ছেভিং বেংক একাউণ্ট, মানে এটা আধাৰ কাৰ্ডৰ লগত লিংক থকা আপোনাৰ বেংক একাউণ্ট হ'ব লাগিব। তাৰপিছত আপোনাৰ 3 নম্বৰ অপশ্যনটো হ'ল আত্মসহায়ক গোটৰ ফেডাৰেশ্যন বেংক আদিৰ পৰা পূৰ্ব গ্ৰহণ কৰা ঋণ পৰিশোধ কৰা মহিলাৰ, এই ক্ষেত্ৰত 2011 চনৰ পূৰ্বে মাইক্ৰ' ফাইনেন্স প্ৰতিষ্ঠাৰ পৰা ঋণ লোৱাসকলৰ ডিফ্লেণ্টাৰ বুলি গণ্য কৰা নহ'ব। 4 নম্বৰ নিয়মটো ন্যূনতম এটা উপাৰ্জনৰ সৃষ্টিকাৰী কাৰ্যকলাপত নিজে জড়িত, মানে আপুনি নিজে কিবা এটা কাম কৰি আছে যদি সেই কামটোত আপুনি নিজে জড়িত হৈ থাকিব লাগিব। তাৰপিছত আপোনাৰ 5 নম্বৰ অপশ্যনটো নিজৰ উদ্যোগত সন্দৰ্ভত এক ব্যৱসায়িক পৰিকল্পনা থকা, মানে আপোনাৰ এটা কিবা ব্যৱসায় থাকিব লাগিব। তাৰপিছত আপোনাৰ 6 নম্বৰ নিয়মটো হ'ল বৰ্তমান 3টিতকৈ অধিক সন্তান নথকা মহিলা, সাধাৰণ অন্যান্য পিছপৰা শ্ৰেণীৰ ক্ষেত্ৰত আপোনালোকে গম পাইছে যিসকল পিছপৰা শ্ৰেণী আছে তেওঁলোকৰ যদি 2তকৈ অধিক সন্তান থাকে বা 3টাতকৈ অধিক সন্তান থাকে তেওঁলোকে লাভ নকৰিব এই আঁচনি। তাৰপিছত আমাৰ 7 নম্বৰ অপশ্যনটো হ'ল বৰ্তমান 4টিতকৈ অধিক সন্তান নথকা মহিলা, অনুসূচিত জনজাতি, অনুসূচিত জাতি, মৰাণ, চাহ জনগোষ্ঠীৰ ক্ষেত্ৰত 4টাতকৈ যদি অধিক সন্তান থাকে বা 4টা থাকে তেন্তে লাভ কৰিব এই আঁচনি। তাৰপিছত আমাৰ 8 নম্বৰ নিয়মটো হ'ল বিদ্যালয়ত অধ্যয়নত কন্যা সন্তানৰ মাতৃ, মানে বিদ্যালয়ত যদি শিক্ষক কৰি আছে তেওঁৰ যদি কন্যা সন্তান থাকে তেন্তে লাভ কৰিব এই আঁচনি। তাৰপিছত 9 নম্বৰ অপশ্যনটো হ'ল অমৃত বৃক্ষ আন্দোলনৰ সময়ত ৰোপণ কৰা বৰ্তমান জীৱিত আৰু বৰ্ধিত গছপুলিটোৰ অধিকাৰী, যদি আপুনি যে অমৃত বৃক্ষ আন্দোলনৰ গছপুলিটো ৰোপণ কৰিছিলে সেইটো যদি জীয়াই আছে তেন্তে আপোনালোকে লাভ কৰিব এই আঁচনিৰ 10,000 টকাটো। আজিলৈ দিবলগীয়া ইনফৰ্মেশ্যন ইমানেই আছে, যদি আপোনালোকে কিবা ডাউট থাকে তেন্তে আপোনালোকে নিশ্চয় কমেণ্ট কৰিব। আপোনালোকে যদি এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, ভিডিঅ'টো এটা লাইক কৰি দিব, পুনৰ লগ এনে এটা ইনফৰ্মেটিভ ভিডিঅ'ৰ লগতে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।